নমস্কাৰ, ডিডি অসমৰ জীৱন মধুৰ অনুষ্ঠানটিৰ সমূহ দৰ্শকলৈ সম্ভাষণ জনাইছোঁ। জীৱনৰ বাট কলৈ নোযায়, নাজানো কাহানিও এনে কথা হয়, একা বেকা এই জীৱনৰে বাট। জীৱন যাত্ৰাত আছে ঘাট প্ৰতিঘাট হয়। জীৱনৰ আচল সত্যটো হ'ল, জীৱন যাত্ৰাত এই একা বেকা বাটত আমি নানা ঘাট প্ৰতিঘাত, নানা সমস্যাৰ আমি সন্মুখীন হ'বই লাগিব। কিন্তু এই ঘাট প্ৰতিঘাত প্ৰতিহত কৰি, নানা সমস্যা অতিক্ৰম কৰি আমাৰ জীৱনৰ এটাই উদ্দেশ্য, আমাৰ জীৱনটো ৰঙীন কৰা, মধুৰ কৰা, আজি আৰু চিৰকাল। এইটো সত্য আমাৰ প্ৰত্যেকৰে ভিতৰতে সুখৰ অনুভূতি থাকে। নিজৰ বাহিৰত সুখৰ অনুভূতি কেতিয়াও বিচাৰি পোৱা নাযায়। নিজৰ বাহিৰত সুখৰ অনুভূতি বিচাৰি যোৱা মানে দুখৰ আহ্বান কৰা। প্ৰিয় দৰ্শক, আজি আমাৰ জীৱন মধুৰ অনুষ্ঠানটিত জীৱনটো আমি কেনেকৈ মধুৰ কৰি তুলিব পাৰোঁ, এই আলোচনাত অংশ ল'বলৈ আজি আমাৰ মাজত উপস্থিত আছে শ্ৰদ্ধাৰ অনিল কুমাৰ শৰ্মা ডাঙৰীয়া। তেখেত হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ যোগ আৰু প্ৰাকৃতিক চিকিৎসা বিভাগৰ জ্যেষ্ঠ চিকিৎসক তথা অসম আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ তেওঁ সুদীৰ্ঘ দিন ধৰি অংশকালীন প্ৰবক্তা হিচাপে কৰ্মৰত আছিল তথা তেওঁ বিকল্প চিকিৎসা পদ্ধতি, যিটো অল্টাৰনেটিভ ছিষ্টেম অফ মেডিচিন বুলি কোৱা হয়, তাৰ লগত জড়িত বিভিন্ন চৰকাৰী বেচৰকাৰী অনুষ্ঠানৰ লগত তেওঁ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে তথা তেওঁ এজন বিশিষ্ট সমাজ সেৱক। আমাৰ অনুষ্ঠানটিলৈ শ্ৰদ্ধাৰ অনিল কুমাৰ শৰ্মা ডাঙৰীয়াক সম্ভাষণ জনাইছোঁ। নমস্কাৰ। আজি অনুষ্ঠানৰ আৰম্ভণিতে আপোনাক মই সুধিব বিচাৰিছোঁ, যিহেতু প্ৰত্যেকজন ব্যক্তিৰ জীৱন সংগ্ৰামৰ অন্তৰালত জীৱনটো মধুৰ কৰা, জীৱনটো ৰঙীন কৰাৰ এটা বাসনা অন্তৰ্নিহিত হৈ থাকে, এই বাসনা সম্পৰ্কে আপুনি কি ক'ব? যে স্বৰসংহিতাত কোৱা আছে যে পুৰুষৰ চাৰিপুৰুষাৰ্থ সাধনাত সকলে ব্ৰতী হয়, ধৰ্ম অৰ্থ কাম মোক্ষ। কিন্তু আকৌ তেখেতে কৈছে যে ধৰ্ম অৰ্থ কাম মোক্ষ তত আৰোগ্যম অতি উত্তমম, যে আৰোগ্যৰ প্ৰতি সকলে ধাৱন হোৱাত হ'ব লাগে, তেতিয়াহ'লে তেওঁ ধৰ্ম ৰক্ষা কৰিব, ধৰ্ম অধ্যয়ন কৰিব, ধৰ্ম মানে জ্ঞান বিজ্ঞান সকলো আয়ত্ত আনিব, তাৰপিছত তেওঁ অৰ্থ উপাৰ্জন কৰিব, অৰ্থৰ পিছত তেওঁ ভোগ কৰিব কাম, আৰু তাৰপিছতো মোক্ষ, মোক্ষ মানে শান্তি বা পূৰ্ণ জীৱন যাপন। আৰু অন্যথা আমি ক'ব, জীৱন মধুৰৰ ক্ষেত্ৰত সদায় আমি ধনাত্মক দৃষ্টিভংগীৰে আমাৰ জীৱনটো চাব লাগে আৰু ঋণাত্মক দৃষ্টিভংগী পৰিহাৰ কৰিব লাগে। আৰু দুইদণ্ডবিলাক আমাৰ যেনেকৈ হিৰাত্মানা প্ৰসাতিষ্য পৰামাত্মা সমাহিত শীত উষ্ণ সুখ দুখ তথা মান অপমানয়, এনেকৈ শীত উষ্ণ সুখ দুখ মান অপমানৰ এই মাজৰ অৱস্থাত থাকিব লাগে, তেতিয়া তেওঁ নিজৰ আত্মাক উপলব্ধি কৰিব পাৰে আৰু পৰম সত্তাক তেওঁ জানিব পাৰি জীৱনটো মধুময় কৰিব পাৰে। কিন্তু আমি দেখা পাওঁ বহুতৰ ক্ষেত্ৰত জীৱনটোত বিফলতা আহি পৰে, এনে কিয় হয়? প্ৰত্যেকজন মানুহে আনন্দত থাকিব বিচাৰে, কাৰণ এইটো সকলো শাস্ত্ৰই কয়, সকলো আমাৰ সভ্যতাই কয়, আনন্দ য'ত আছে তত মধুৰতা আছে বা তত আমি ভগৱান প্ৰাপ্তি বুলি ক'ব পাৰোঁ। কিন্তু ইয়াৰ অন্তৰে আছে সেই আনন্দ বাধা দিয়াৰ কাৰণে আমাৰ শাস্ত্ৰই নবিধ অন্তৰৰ কথা কৈছে, ব্যাধি স্নান সংশয় প্ৰমাদ ভ্ৰান্তিৰক্ষণ অবিৰতি অলব্ধ ভূমিকত্ব আৰু ভূমিকত্ব। তাৰোপৰি চাৰিটা আছে যেনে দুখ আৱেগ উদ্বেগ শ্বাস প্ৰশ্বাসৰ বিসংগতি, এইখিনিয়ে আমাৰ জীৱনৰ মধুৰতাৰ পৰা আঁতৰাই ৰাখে আৰু এইখিনি আমি নিৰ্মূল বিভিন্ন মাৰ্গৰ দ্বাৰা কৰিব পাৰোঁ। এজন পূৰ্ণ মানৱ হ'ব হ'লে আমি কেনেকুৱা মাৰ্গৰ পৰা পাব পাৰোঁ? যিহেতু আপুনি সদ্যহতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ যোগ বিভাগৰ এজন চিকিৎসক হৈ আছে, এই ক্ষেত্ৰত যোগৰ কেনেকুৱা ভূমিকা বা যোগে এজন ব্যক্তিৰ জীৱনটো মধুৰতা কৰাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ভূমিকা ল'ব পাৰে? যে যোগৰ দ্বাৰাই শাৰীৰিক মানসিক আধ্যাত্মিক নৈতিক বৌদ্ধিক উন্নতি সাধন কৰিব পাৰে। যোগে শৰীৰৰ মন এক কৰে, কথা আৰু কাৰ্য একতা আনে,
আত্মসংযম আৰু প্ৰাপ্তি আৰু প্ৰাকৃতিক দুৰ্যোগৰ সময়ত আৰু জীৱনশৈলী পৰিৱৰ্তনত সহনীয়তা কৰিবলৈ শিকায়। অন্য ঠাই পতঞ্জল যোগদৰ্শনৰ কৈবল্য পাঠত জন্মজা ঔষধি মন্ত্ৰ তপ সমাধি সিদ্ধই এই পাঁচটাৰ দ্বাৰা মানুহে পূৰ্ণতা প্ৰাপ্ত কৰিব পাৰে। গতিকে জন্মসূত্ৰে পাব পাৰে যেনে ব্যাসদেৱ শুকমণি আদি বিভিন্ন ধৰণৰ ঔষধ সেৱন কৰি মানুহে পূৰ্ণ জীৱন যেনে ব্ৰাহ্মী অশ্বগন্ধা তুলসী শিলিখা এইবিলাক আমি সচৰাচৰ সকলোৱে জ্ঞাত যদি সেৱন কৰে নিয়মমতে আনকি যদি যোনে কোনোবাই তপস্যা কৰে যে মই এনেকৈ ভাল হ'ম যোনে তপস্যা কৰিলে সি নিশ্চয় পূৰ্ণ জীৱন পাব আৰু এটা সমাধি যিটো যোগ যম নিয়ম আসন প্ৰাণায়াম ধ্যান ধাৰণা সমাধি হ'লে তেওঁ পূৰ্ণ জীৱন পাব পাৰে। আৰু অন্য ঠাই যোগৰ সাধন মাৰ্গত আছে আমাৰ সাধন পদ্ধতি সৎকৰ্ম সৎকৰ্ম কৰিলে শৰীৰটো সাধন হয়। আমাৰ বিভিন্ন বিজাতি আমি যিবিলাক খাদ্য গ্ৰহণ কৰোঁ বা যিবিলাক শৰীৰত প্ৰৱেশ কৰে বায়ুৰে দ্বাৰাই হওক বা খাদ্য পানীৰ দ্বাৰা সেইবিলাক আমি সাধন কৰাৰ পদ্ধতি যিটো আমি সৎকৰ্ম বুলি কয় নীতি ধুতি বস্তি কৰিলে শৰীৰ ভিতৰখিনি সাধন হয় ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি হয় আৰু শৈল পৰিষ্কাৰ কৰি যিটো আমাৰ ইংলিছত ইণ্টাৰনেল ক্লিনিং ইণ্টাৰনেল ক্লিনিং বুলি কয়। তাৰোপৰি আমাৰ আছে আসন যদি কৰা যায় আসন কৰিলে আমাৰ শৈলত দৃঢ়তা আহে আৰু যদি মুদ্ৰা কৰোঁ আমাৰ স্থৈৰ্য হ'ব ধৈৰ্য গুণ বাঢ়িব ধৈৰ্য গুণ বাঢ়িব আৰু আমাৰ যদি আমি প্ৰাণায়াম বেছি আমি যদি সদায় অলপ অভ্যাস কৰি তেতিয়াহ'লে আমাৰ লঘুতা আহিব আৰু ধ্যান কৰিলে আমাৰ প্ৰত্যক্ষ দৰ্শন এই ক্ষেত্ৰতে মই ধ্যান যিহেতু আপুনি ধ্যানৰ কথা ক'লে ধ্যানে মানুহৰ এজন মানুহৰ মনটো শান্ত কৰাত যিটো মনৰ স্থিৰতা এই ক্ষেত্ৰত ধ্যানৰ ভূমিকাটো কেনেধৰণে কৰে তত্ৰ ঐক্যতানম ধ্যানম ধ্যান হ'ল এটা বিষয়ত মনটো নিৰবিচ্ছিন্নভাৱে ৰখাটো ধ্যান বিভিন্ন প্ৰকাৰৰ আছে এই ধ্যানে আমাৰ শৰীৰটোৰ বিভিন্ন ধৰণৰ নিউৰোট্ৰেন্সমিটাৰৰ নিয়মীয়াকৈ নিৰ্গত কৰে গ্ৰন্থিবিলাকৰ পৰা ৰস নিয়মীয়াকৈ হয় কমো নহয় বেছিও নহয় আৰু আমাৰ অৰ্গেনবিলাকৰ কাৰ্যকাৰিতা নিয়মীয়া কৰে আৰু আমাৰ মস্তিষ্কত চাৰি প্ৰকাৰৰ যিটো ৱেভ আছে সেই আলফা বিটা থিটা ডেল্টা তাৰে বিটা ৱেভ যদি চলি থাকে তেতিয়াহ'লে মানুহজনে নিগেটিভ কৰ্মৰ প্ৰতি আকৰ্ষিত হয় আৰু তেওঁৰ ইপিলেপ্সি আদি বিভিন্ন ধৰণৰ ৰোগো ধৰাত পৰে তেওঁৰ মনটো বেমেজালি আহে কিন্তু তেওঁৰ আলফা ৱেভ আহিব আৰু থিটা ৱেভ আহে আদি তেওঁৰ সমাধিস্থ বা এটা সুন্দৰ মানৱ আহিব পাৰে লগতে তেওঁৰ হেপী হৰ্মন সৃষ্টি কৰে ধ্যান বা প্ৰাণায়াম বা অন্য আমাৰ হেপী হৰ্মন চাৰিটা যেনে ছেৰটনিন ডপামিন এণ্ডমৰফিন অক্সিডক্সিন হেপী হৰ্মন শৈলত বেছিকৈ প্ৰবাহিত হয় যাৰ বাবে মানুহজনৰ আনন্দ ফূৰ্তিত থাকিব পাৰে আৰু কৰ্মময় হ'ব পাৰে আৰু সেই ধৰ্মটো দমাই ৰাখে সেই ধৰ্ম যদি বেছি থাকে তেতিয়া তেওঁ আলস্য এলাই আগুৰি ধৰে অলসতা আহি যায়। গতিকে আমি প্ৰত্যেক দিনাই অলপ সময় হ'লেও আমি ধ্যান কৰিলে প্ৰয়োজন আৰু পূৰা আনন্দ পাব পাৰে আৰু শান্ত ভাৱ আহিব অৰ্থাৎ অমৃত হোৱাৰ ফলে জয় জয় ময় মই অনুভৱ কৰিব পাৰে। আৰু আমি জানো যে আয়ুৰ্বেদ হৈছে ভাৰতৰ আটাইতকৈ প্ৰাচীনতম চিকিৎসা বিজ্ঞান যিটো কোৱা হয় লাইফ অফ চায়েন্স জীৱনৰ বিজ্ঞান। যিহেতু আপুনি এককালত আপুনি অসম আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ প্ৰবক্তা হৈ আছিল আয়ুৰ্বেদে আমাৰ জীৱনটো মধুৰ কৰাত কেনেধৰণৰ ভূমিকা ল'ব পাৰে আয়ুৰ্বেদে সেই বৈদিক যুগৰ পৰাই ভাৰতবৰ্ষত প্ৰচাৰিত এতিয়া বিশ্বলৈ ধাৱমান হৈছে আয়ুৰ্বেদে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ সাধন মাৰ্গ পৰামৰ্শ দিছে হিতায় অহিতায় সুখায় দুখায় স্বাস্থ্য অস্বাস্থ্যৰ সকলো সামৰি লৈছে যে এজন মানুহ স্বাস্থ্যৱান বুলিয়ে আয়ুৰ্বেদে কৈছে তেওঁ নিজৰ স্বাস্থ্য ঠিকমতে থকাৰ লগতে আনেও তেওঁক স্বাস্থ্যৱান বুলি ক'ব লাগিব অৰ্থাৎ সেই মানুহজন স্বাস্থ্যৱান তেতিয়াহে হ'ব যেতিয়া আনৰ সুখ দুখৰ লগত তেওঁ মিলিব পাৰিব আৰু আনে তেওঁক এজন স্বাস্থ্যৱান বুলি ক'ব লাগিব লগতে আমাৰ এটা সংজ্ঞা দিছে যে সমাধা সমাধাতু সমাগ্ৰী সমামূলক পৰ্যায়ত প্ৰচন্ন মন ইন্দ্ৰিয় স্বাস্থ্য অধিতে যে এজন মানুহৰ যেতিয়া বায়ুবৃত্ত কফ ক্ষমতা থাকে তেওঁৰ সপ্ত ধাতু ৰস ৰক্ত মেদ মাংস অস্থি মজ্জা শুক্ৰ এই সাতোটা সমান অৱস্থাত থাকে তেওঁৰ অগ্নিতত্ত্ব তেওঁৰ হজম শক্তি প্ৰক্ৰিয়া যিবিলাক ৰস ডাইজেষ্ট ঠিক থাকে আৰু তেওঁ যিখিনি খায় সেইখিনি যেন সম অনুপাতত নিষ্কাশন কৰিব পাৰে লগতে তেওঁৰ সকলো ইন্দ্ৰিয়
প্ৰসন্ন হৈ কাম কৰে লগতে মন আৰু আত্মাও ঠিকতে আনন্দত থাকে সেইজন মানুহে স্বাস্থ্যবান বুলি কৈছে যদি এনেকুৱা অৱস্থা যদি থাকে তেওঁ নিশ্চয় জীৱনটো মধুৰ হ'ব সুন্দৰ হ'ব তেওঁ কেতিয়াও কাৰো হেৰি নহ'ব শত্ৰুতাও নাহিব তেওঁ কাৰো বেয়াও নাপায় তেওঁৰ লগত থাকি সকলোৱে ভাল পাব তেওঁৰ আভাস তেওঁৰ অৰাই আনকো আনন্দিত কৰি তুলিব এতিয়া যিহেতু আমাৰ আয়ুৰ্বেদেই হৈছে ভাৰতৰ প্ৰাচীনতম চিকিৎসা বিজ্ঞান বৰ্তমান যুগত আমাৰ জনসাধাৰণে আয়ুৰ্বেদ মানে সুস্থতা ৰক্ষাৰ ক্ষেত্ৰত কেনেধৰণে গ্ৰহণ কৰিছে এতিয়া ভাৰত চৰকাৰেও আয়ুষ মন্ত্ৰালয় আছে তেওঁলোকে এইটো প্ৰসাৰ প্ৰচাৰ কৰিছে আৰু এনে অতীতৰ পৰা আয়ুৰ্বেদিকটোৱে আমাৰ প্ৰত্যেকজন ভাৰতীয় আয়ুৰ্বেদিক সম্বন্ধে কম বেছি পৰিমাণে জ্ঞাত আয়ুৰ্বেদৰ কিছুমান হাৰ্বছ যেনে এটাত কৈছে যে আয়ুৰ্বেদৰ পঞ্চ দ্ৰব্য পঞ্চ পিলাৰ বুলি কৈ আছে যেনে অশ্বগন্ধা যদি খাই মনৰ ফূৰ্তি আনন্দ হয় তুলসী খালে ৰোগ প্ৰতিৰোধ ক্ষমতা চৰ্দিকা আদি কমি যাব বিভিন্ন তাৰপিছত যদি হালধি খায় ৰক্ত পৰিষ্কাৰ হয় কেঞ্চাৰ প্ৰতিষেধক তাৰপিছত যদি গিলয় খায় যদি কোনো ধৰণৰ ৰোগ মহামাৰী আক্ৰমণ নকৰিব আৰু যদি মিঠি খায় যদি আমাৰ ডাইজেষ্টিভ পাৱাৰ আদি কৰি চুগাৰ আদি নকৰি কৰি ঠিক তেনেকৈ আয়ুৰ্বেদৰ এই সেৱনে আমাক আনন্দ কৰি মধুময় জীৱন আনি দিব লগতে আয়ুৰ্বেদিকৰ ত্ৰি উপস্তম্ভৰ কথাও খুব উল্লেখ কৰিছে তেওঁলোকে যে যেনে ব্ৰহ্মচৰ্য আহাৰ আৰু নিদ্ৰা যিজন মানুহৰ ব্ৰহ্মচৰ্য ভাৱ থাকে সকলো হৃদয়ত প্ৰত্যেকজন আত্মা বা প্ৰত্যেকজন প্ৰাণীতে যদি আত্মাবোধ দেখে যিটো মহাপুৰুষ শংকৰদেৱে গীতংসাৰ কৈছে যে কুকুৰ চিগালে গন্ধৰ্ব সবাকো আত্মাৰাম জানিও সবাক কৰিব প্ৰণাম যদি সেইজন মানুহে স্বাস্থ্যৱান হৈ থাকিব প্ৰত্যেকজনৰ হৃদয়ত তেওঁক যেনে এটা ঐশ্বৰিক গুণ দেখা পায় সেইটো কুকুৰে হওক গাধাই হওক পণ্ডিতে হওক বা পাপীয়ে হওক বা পুণ্যবান হওক বা ধনীয়ে হওক দুখী হওক সেইজন মানুহ সুস্থবান হ'ব আনহাতে আৰু তেওঁৰ ব্ৰহ্মচৰ্য হোৱাৰ লগতে তেওঁৰ টোপনি নিদ্ৰাটো খুব ভাল হ'ব লাগিব নিদ্ৰাটো ভাল হোৱাৰ কাৰণে আয়ুৰ্বেদিকতো বিভিন্ন ধৰণৰ হাৰ্বছ আছে সেনেকৈ যদি খায় যেনে এলোভেৰা অশ্বগন্ধা শংখপুষ্পী ব্ৰেইনৰ চাৰ্ভ হ'ব গতিকে আয়ুৰ্বেদেও আমাৰ জীৱনটো মধুময় কৰি আনন্দত জীৱন যাপন পূৰ্ণ আয়ুস ভোগ কৰিব পাৰিব আৰু এইটো সমাজে এতিয়া প্ৰত্যেক বিশ্বৰ বিশেষকৈ ভাৰতবৰ্ষ প্ৰায় সমাজে এইটো গ্ৰহণ কৰিছে ধন্যবাদ আমি এতিয়া গম পাওঁ আপুনি বিকল্প চিকিৎসা পদ্ধতিৰ চৰকাৰী বেচৰকাৰী বিভিন্ন অনুষ্ঠানৰ লগত আপুনি ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে বিকল্প চিকিৎসা বিজ্ঞান মানেনো কি বা আমাৰ এজন ব্যক্তিৰ জীৱনটো সুস্থতাৰ ক্ষেত্ৰত বা মধুৰময় কৰি তোলাত এই বিকল্প চিকিৎসা বিজ্ঞানৰ কেনেকুৱা ধৰণৰ অৱদান আগবঢ়াব পাৰে বিকল্প চিকিৎসা হৈছে অল্টাৰনেটিভ চিষ্টেম অফ মেডিচিন অল্টাৰ বৰ্তমান যিটো চিকিৎসা সমাজত প্ৰৱৰ্তমান হৈ আছে ব্যয়বহুল বা চৰকাৰৰ নিয়ন্ত্ৰণাধীন তাৰ বাদেও গোটেই বিশ্বতে চিকিৎসা পৰম্পৰাগতভাৱে বা মানৱ সভ্যতা অহাৰ লগে মানৱৰ লগে লগে সেই চিকিৎসা পদ্ধতি আহিছে সেই চিকিৎসা গোটেই বিশ্বত মই জনামতে 150ৰো অধিক আছে যেনে প্ৰাকৃতিক চিকিৎসা ৰেকি প্ৰাণিক হিলিং মেগনেট থেৰাপি সুযোগ থেৰাপি মিউজিক থেৰাপি অৰা থেৰাপি মাত থেৰাপি বিভিন্ন কালাৰ থেৰাপি ইত্যাদি এইবিলাক আমি নিজে নিজেই ল'ব পাৰোঁ যে এজন মানুহ যদি মানে খুব খং ৰাগ হয় তেওঁ নীলা বা সেউজীয়া পোচাক পিন্ধিব বা এজন ডিপ্ৰেশ্যন হৈ থাকিলে তেওঁ ৰঙা পোচাক পিন্ধিব এজনে যদি তাৰমানে তেওঁৰ যদি আমাৰ নাৰ্ভৰ অসুখ থাকে তেতিয়া তেনেহ'লে এই বুৰাং লিংগিটিকেলি মস্তিষ্ক ব্ৰেইনৰ একটিভিটি হ'ব ইয়াতে হ'লে নাৰ্ভাছ চিষ্টেম ঠিক তেনেকৈ তেওঁ প্ৰাণী হিলিং তেওঁৰ তাৰমানে কিছুমান মনৰ যদি দুখ থাকে বা মনৰ কিছুমান ৰোগ থাকে তেওঁ তাৰমানে প্ৰাণীয়ে প্ৰাণৰ হিলিং কৰে যেনে পানী যদি 1 লিটাৰ 260 গ্ৰাম পানী খায় তেওঁৰ বিভিন্ন ধৰণৰ ৰোগ শৰীৰৰ পৰা নোহোৱা হয় এতিয়া জাপানত খুব জনপ্ৰিয় ঠিক তেনেকৈ মাত থেৰাপি যদি আমি বোকা লওঁ তেতিয়াহ'লে তেওঁৰ বিভিন্ন ধৰণৰ ৰোগ নিৰ্মূল হ'ব শৰীৰৰ আনন্দ থাকিব ঠিক তেনেকৈ আমাৰ ফাষ্টিং থেৰাপি আছে উপবাস এটি আমাৰ ভাৰতবৰ্ষৰ অতি পৰম্পৰা চিকিৎসা তেওঁ বিভিন্ন ধৰণৰ ব্যক্তিৰা বীজাণুবিলাক নোহোৱা হৈ যাব আৰু এটা কি আছে আমাৰ বিকল চিকিৎসাত কি আছে যে বেমাৰ আমাৰ বন্ধু শত্ৰু নহয় কিন্তু আমি বেমাৰ তেতিয়া আমাৰ শত্ৰু হয় যেতিয়া আমাৰ বেক্টেৰিয়া আৰু ভাইৰাছ শৰীৰত প্ৰৱেশ কৰি সি যদি আমাৰ শৰীৰত বাহ ল'ব পৰা ক্ষেত্ৰ এখন পায়
সি তাতে থিতাপি লব আর তো সি বংশ বিস্তার করব আর সেই বংশ বিস্তার করে সি শরীরক পিছতে লাহে লাহে এটাক করে সেই কারণে ব্যাকটেরিয়া বা ভাইরাস আমার মুখ্য কারণ নয় বেমারের আমার অল্টারনেটিভ বা প্রাকৃতিক চিকিৎসা মতে ই এটি গৌণ কারণে যদি আমি এই ব্যাকটেরিয়া ভাইরাসক যদি শরীরক প্রবেশ করাই তা যদি তা তো রাখি তার ক্ষেত্র বিস্তার করব দিও আর সেই বিস্তারের পিছতে বেমার তো হয় যদি আমার কোভিডত রেকি হল সর্বব্যাপী হেরি হেরি আর ই এরি আর কি মানে হল শক্তি সর্বব্যাপী শক্তিক বিশ্ব ব্রহ্মাণ্ডত আছে যে কসমিক রশ্মি বলে কয় কসমিক রশ্মি আমি সকলরে গাত পড়ছি গছ গছনি পশু পক্ষী মানব আহি আছে কিন্তু সেই রেকিটা আর শৃঙ্খলিতভাবে আমার শরীরত যদি প্রবাহমান করো আমি শক্তিমান হব পারো আর সেই রেখি আমার শরীরত চক্র ধারণা আছে আমার শাস্ত্র মতে মূলাধার চক্র সাধিনাথ চক্র মনি এই চক্রবিল একটিভেট করে অ্যাক্টিভেট করে আমার চেনেলে যদি আমার ব্লকেজ থাকে কেবা সেই ব্লকেজটি খোল খাই দেয় খোল খাই সেই রেখি যদি শক্তি আহি যায় আমি আনন্দময় হব পারো আর আমার এই শক্তি আনকও প্রয়োগ করব পারো সেই আমি প্রাণী আমি কি তাৎসিং করে দিব পারো বা ডিস্টেন্স দিয়ে দিব পারো আর বিভিন্ন রোগ বা বিভিন্ন অবসাদ মনোরো দূর হয় এইখিনিতে আপনার আর একটা প্রশ্ন করব প্রাকৃতিক চিকিৎসা সন্দর্ভত আপনি কি কব বিচাৰে প্রাকৃতিক চিকিৎসা যেটা আপনি উল্লেখ করলে প্রকৃতিত পোৱা উপায়নেৰে সহজ সৰলভাৱে যি চিকিৎসা করা হয় সেই প্রাকৃতিক চিকিৎসা প্রকৃতিত পোৱা আমাৰ পঞ্চতত্ত্ব হল প্রাকৃতিক যে খেতি অপ তেজ মরুদ বোম খেতি মানে মাটি মাটি পানি বায়ু তাপ আর আকাশ এই পাঁচটার সমত্ব যেটা যার থাকে আর সেইজনের কি হয় রোগ নাহে ভরির পরা কঁকালকলে হয়েছে মাটি কঁকালের পরা নাভি অঞ্চল হয়েছে পানি নাভির পরা বুকুরি অঞ্চল হয়েছে তাপ আর এইখিনি হচ্ছে বায়ু হৃদয়খিনি আর এইখিনি হচ্ছে আকাশ এইখিনি যদি ব্যালেন্স থাকে তো রোগ হব নয় যেটা আয়ুর্বেদিকত কৈছে যে বায়ুবিত্ত খব আর এনে আমার ইয়াতে কোয়া আছে পঞ্চরত্ব এই যোগত কোয়া আছে এইটুক ব্যালেন্স করার বিভিন্ন ধরনের চিকিৎসা প্রাকৃতিকত আছে যে জল থেরাপি তারপর কালার থেরাপি মাত থেরাপি অভ্যাঙ্গ তাৰমানে যিটো মেনিপুলেশ্যন আৰু টক্সিন শৈলত থকা যিবিলাক বীজাত পদাৰ্থ বিভিন্ন উলিয়াই দিয়া হয় এতিয়া আমি দেখা পাওঁ আপুনি বিশেষভাৱে অক্ষম যিসকল শিশু আছে বা অনাথ শিশুসকলৰ বাবে আপুনি বহু ধৰণৰ শিক্ষা প্ৰদান কৰি আহিছে আৰু এই ক্ষেত্ৰত আপুনি তেওঁলোকৰ জীৱনটো মধুৰ কৰাৰ ক্ষেত্ৰত কেনেধৰণে আগবাঢ়ি গৈছে মই অৱশ্যে গুৱাহাটীৰ বা গুৱাহাটীৰ বাহিৰতো যেনে আমাৰ অন্ধ স্কুল বা ডিপ এণ্ড ডাম অনাথ স্কুল আছে অনাথ আশ্রম আছে বা বিশেষভাবে অক্ষম আমার সি আর সি আছে আমার মেডিকেল কলেজও এনেকা আহে বা তেলকর ক্ষেত্রে যেটা আমি জানি আমার মরম দিও বা একটা নতুন বিদ্যা শিকাবলে যাও বড় আনন্দ পায় আর আমার এই শিক্ষা প্রদানখিন লয় আর লয় একটা জীবনের একটা মধুরতা পাই যায় আর মুখত সদায় উজ্জ্বল ভাব দেখলে পাও আর অত্যন্ত মরম লাগা যে আহ্বান সচাকই মই মোৰ একদম চকু পানী ওলাই যায় সচাকই এটা জীৱন মধুৰ পায় গতিকে আমি আশা কৰোঁ আজি মই এই অনুষ্ঠানৰ মাজেৰে যিসকলে সময় সুবিধা পালে এই অনুষ্ঠানবিলাকলৈ যাব আৰু তেওঁলোকৰ অলপ মৰম বিনিময় দিব আপুনি তাতে এনেকুৱা বা যোগ বা প্ৰাণায়াম তেনেকুৱা কিবা তেওঁলোকে কৰিব পাৰে অন্ধ হলেও তেওঁলোকে প্ৰাণায়াম কৰা তেওঁলোকৰ এটা নিজা টেকনিক আছে তেওঁলোকৰ কেনেকুৱা ধৰণে শিকায় এইবিলাক সেই এজন এজন বুঝাই দিয়ে আমি আমি আমার মতে শিকাও এজন মিডিয়েটরে সেইটুক আর বুঝাই দেয় কিন্তু সচাকই আনন্দ লাগে অন্ধ স্কুলতো বা ডিপ এম ডামত বা অনাথ শিশুসকলত তাতে গেলে মাতৃপিতৃ নাই এটা আমি মরম দিব যাও সেই মরম পাই যায় সচাই জীবন উজ্জীবিত হয় আর জীবন তো যে একটা রসাল বা মধুময় বা হেৰি হয় সেইটো গম পায় এই ক্ষেত্রে আপনাদের যোগ প্রাণায়াম মানে আখন প্রাণায়াম প্রাণায়াম বা হার্বেল মেডিসিনের কথা ধ্যান বা জীবনটা যে অকল এটা কিবা আমার শৈলত খাটি হলেও যে এটা পূর্ণ জীবন পাওয়া বলে তেনে আদর্শ কথাও কোয়া যায় সচাকই আনন্দিত হয় এটা আমি দেখা পাওঁ বর্তমান সময়ত অপরাধ প্রবণতা সুইসাইড কেস বা ড্রাগ এডিকশন দিনক দিনে বাড়ি যাবলে ধরেছে এইখিনি প্রতিরোধ করার ক্ষেত্রে আপনি কি পরামর্শ আগবাব পারে বা আপনি কেনে ধরনের
পদক্ষেপ লৈছে না হি জ্ঞান পবিত্রম ইহ বিদ্যতে জ্ঞানৰ সমান পবিত্ৰ বস্তু এই সমাজত নাই যিসকলে সুইচাইড কৰে বা অপৰাধ সুইচাইড কৰে অপৰাধ কৰে তেওঁলোকে জ্ঞানৰ কিছু আঁতৰত থাকে গতিকে তেওঁলোকৰ আচলতে কিন্তু হেপী হৰমন যেতিয়া কমি যায় আৰু আমাৰ ব্ৰেইনৰ কিছুমান নিউৰোট্ৰান্সমিটাৰৰ বেমেজ বিশৃংখলাৰ বাবে এইটো হয় কিন্তু যেতিয়া তেওঁ পূৰ্ণ জ্ঞান পায় তেতিয়াহ'লে এইটো অপৰাধ নকৰে আৰু আমি দেখোঁ তেওঁলোকৰ যদি সুস্বাস্থ্য যদি বজাই ৰাখিব পাৰে তেতিয়াহ'লে নকৰিব আৰু তেওঁলোকে যদি সদায় যোগ সাধনা কৰে আৰু আয়ুৰ্বেদৰ হাৰ্বেলৰ মেডিচিন লয় আৰু সুখ গুৰু ওচৰত আশ্ৰয় লয় নিশ্চয় অপৰাধ প্ৰমাণ নকৰিব আৰু তেওঁলোকে জীৱনটো সুমধুৰ কৰি পোৱা নোপোৱাত এটা যদি দ্বিদণ্ডত থাকি যায় তেতিয়াহ'লে তেওঁ নিশ্চয় অপৰাধ প্ৰমাণ নকৰিব আমি জানো এটা সাধাৰণ হাঁহিয়ে কাৰোবাৰ দিনটো উজ্জ্বল কৰি তুলিব পাৰে সকলোৰে হৃদয়ৰ তলাটোৰ লগত খাপ খোৱা চাবিটোৱে হৈছে এমুকুৰা হাঁহি যিহেতু আমি দেখা পাইছোঁ আপুনি আবা বৃদ্ধা আবা গৃহবিলাকত গৈ আপুনি হাঁহিৰ খোৰাক যোগাই আহিছে লাফিং থেৰাপি দিছে এই লাফিং থেৰাপিৰ ওপৰত চমুকৈ আমাৰ যিহেতু সময় শেষ হৈ আহিছে আমাৰ দৰ্শকৰ আগত লাফিং থেৰাপি কেনেকৈ আপুনি প্ৰয়োগ কৰিছে জীৱনটো মধুৰ কৰাত তেওঁলোকক কেনেকৈ সহায় কৰিছে অলপমান আপুনি ক'লে মই প্ৰথমতে আসাম ইউনিভাৰ্চিটি ষ্টাফ কলেজত লাফিং থেৰাপি আৰম্ভ কৰিছিলোঁ 1992 চনতে আৰু তাৰপিছত আমি অসমৰ বিভিন্ন জেগাত এইটো প্ৰচাৰ কৰিছোঁ বম্বে আদি কৰি বিভিন্ন লাফিং ক্লাছ হৈছে লাফিঙত আমাৰ শৰীৰৰ সকলো অংগ প্ৰত্যংগতে ইয়াৰ এটা ক্ৰিয়া হয় আমাৰ শৰীৰৰ যি ছিষ্টেম আছে আৰু লাফিঙত যেতিয়া অভ্যাস কৰোঁতে কৰোঁতে তেওঁৰ কি হয় যেতিয়া এটা বস্তু বেছিকৈ আমি প্ৰচাৰ কৰি থাকোঁ তাৰ নিগেটিভটো লাহে লাহে কমি যায় যেতিয়া ভালপোৱা লাভ লাফিং আহিব কিন্তু তাৰ ভিতৰত ছেট বা দুখটো লাহে লাহে লিমিট হ'ব আমি আইতাসকলক বা ককাসকলৰ ওচৰত যাই যেতিয়া যোগা শিকাওঁ তেওঁলোকক যদি ধুনীয়া ধুনীয়া আধ্যাত্মিক কথা কওঁ শাস্ত্ৰ কথা কওঁ তেওঁলোকৰ আনন্দ আহি যায় আৰু তেওঁলোকক যদি আমি মৰম দিওঁ তেওঁলোকৰ মনত ভালপোৱা ভাৱ আহে মুখত উজ্জ্বলতা আহে আৰু হাঁহিৰ বিৰিঙি আমি দেখিবলৈ পাওঁ আৰু তেওঁলোকৰ লগত লাফিঙৰ আমি এটা অভ্যাস কৰিব পাৰোঁ এনেকৈ এটা এনেকৈ যদি আমি হাঁহা এটা অভ্যাস কৰোঁ সঁচাকৈ এটা পজিটিভ আহে আৰু আমাৰ শৰীৰৰ ৰক্ত সঞ্চালন বেছি হয় গ্ৰন্থিবিলাকৰ কাৰ্যকাৰিতা নিয়মীয়া হয় হাঁহিটোৱে মানে আমাৰ ৰক্ত সঞ্চালনটো খুব বৃদ্ধি কৰে আৰু অৰ্গেনবিলাকৰ এক্টিভিটিও বঢ়াই যেনেকৈ আমি নাটকত নৱৰস খাদ্যত ছয় ৰসে আমাক আনন্দৰে সেই নৱৰসৰ ভিতৰত আমাৰটো লাফিংটো এটা শেষত এতিয়া আমাৰ যিটো সময় শেষ হৈ আহিছে আপুনি দৰ্শকলৈ আমাৰ দৰ্শকলৈ আপুনি কি পৰামৰ্শ আগবঢ়াব বিচাৰে যে আমি এতিয়াই ক'ব বিচাৰোঁ যে 100 বছৰ আয়ুস আপোনালোকে থাকিব লাগিব 27 বৰ্ষ আয়ুস মান হ'ব 100 বছৰ জীয়াই থাকিব লাগিব আৰু পূৰ্ণ জীৱন যাপন কৰি সুমধুৰীক যোগা কৰক আপুনি হাৰ্বেল মেডিচিন ঔষধবিলাক হাৰ্বেল যিবিলাক হাৰ্বছ আছে সেইবিলাক খোৱা আৰম্ভ কৰক আৰু সদায় দ্বিদণ্ডৰ মাজত থাকিব থাকি জীৱনটো নিয়ক আৰু সকলক সেৱা কৰাৰ মনোভাৱ ৰাখিব আৰু নিজেই কৰ্ম কৰিবলৈ সদায় উৎসাহী থাকিব ধন্যবাদ যিহেতু আমাৰ সময়সীমা হ'ল আমাৰ সময় শেষ হৈ আহিলে আজি আমাৰ অনুষ্ঠানত আমি আয়ুৰ্বেদ বিকল্প চিকিৎসা পদ্ধতি যোগ এই সকলোবিলাকে আমাৰ জীৱনটো কেনেকৈ মধুৰ কৰে এই সম্পৰ্কে অৱগত হ'লোঁ তদুপৰি এজন ৰোগী নিৰোগী সুখী দুখী সকলোৱে যেন আমাৰ জীৱনটো মধুৰ কৰি তুলিব পাৰোঁ সেই সম্পৰ্কেও আমি অৱগত হ'লোঁ আমাৰ অনুষ্ঠানত অংশ লৈ আমাক যথেষ্টখিনি আমাক অৱগত কৰোৱা শ্ৰদ্ধাৰ অনিল শৰ্মা ডাঙৰীয়া দেৱলৈ পুনৰবাৰ কৃতজ্ঞতাৰ ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ অনুষ্ঠানটো ইমানতে সামৰণি পৰিল ধন্যবাদ ধন্যবাদ